চৰচাত ৰাজ্যিক বিজেপিৰ সভাপতি উজনি অসমৰ পৰা বিজেপিৰ পৰৱৰ্তী সভাপতি চৰচাৰ শীৰ্ষত দুই প্ৰাক্তন সাংসদৰ নাম সভাপতি ভৱেশ কলিতাৰ কাৰ্যকাল সমাপ্ত হোৱাৰ পিছতে ৰাষ্ট্ৰীয় নেতৃত্বই আৰম্ভ কৰিছে বিজেপিৰ পৰৱৰ্তী ৰাজ্যিক সভাপতিৰ তৎপৰতা জানিব পৰা অনুসৰি 2026ৰ বিধানসভা নিৰ্বাচনৰ প্ৰতি লক্ষ্য ৰাখি উজনি অসমৰ পৰা এজন নেতাক অধিষ্ঠিত কৰিব ৰাজ্যিক বিজেপিৰ পৰৱৰ্তী পদত উজনি অসমৰ হ'ব পৰৱৰ্তী বিজেপিৰ ৰাজ্যিক সভাপতি প্ৰাক্তন কেন্দ্ৰীয় ৰাজ্যিক মন্ত্ৰী ৰামেশ্বৰ তেলী অথবা প্ৰাক্তন সাংসদ তপন গগৈ হ'ব পাৰে বিজেপিৰ ৰাজ্যিক পৰৱৰ্তী সভাপতি যদি ৰামেশ্বৰ তেলী সভাপতি হয় তেন্তে তপন গগৈ নিৰ্বাচিত হ'ব ৰাজ্যসভালৈ লোকসভা নিৰ্বাচনৰ পিছত আহোম আৰু বাগানৰ ভূত ধৰি ৰখাৰ স্বাৰ্থত ৰাষ্ট্ৰীয় নেতৃত্বই ৰাজ্যিক বিজেপিৰ পৰৱৰ্তী ৰাজ্যিক সভাপতি হিচাপে পচন্দ কৰিছে প্ৰাক্তন কেন্দ্ৰীয় ৰাজ্যিক মন্ত্ৰী ৰামেশ্বৰ তেলী আৰু প্ৰাক্তন সাংসদ তপন গগৈৰ নাম বিশ্ব ঐতিহ্য ক্ষেত্ৰ কৰাৰ ক্ষেত্ৰত দিল্লীত বাহৰ পাতি থকাৰ সময়ত ৰাষ্ট্ৰীয় নেতৃত্বই মতামত গ্ৰহণ কৰিছে উজনি অসমৰ বিধায়কৰ পৰা ইয়াৰ উপৰি ৰাজ্যিক সভাপতিৰ কথা আলোচনা কৰিবৰ বাবে দিল্লীলৈ মাতি পঠিয়াইছিল যোৰহাটৰ প্ৰাক্তন সাংসদ তপন গগৈক যদি দলৰ জ্যেষ্ঠতাৰ ভিত্তিত ৰাষ্ট্ৰীয় নেতৃত্বই ৰামেশ্বৰ তেলীক ৰাজ্যিক সভাপতিৰ বাবে নিৰ্বাচন কৰে তেন্তে অসমৰ খালী হোৱা দুখন আসনৰ এখনত ৰাজ্যসভালৈ নিৰ্বাচিত কৰিব তপন গগৈক অৱশ্যে তেলীৰ ক্ষেত্ৰতো প্ৰযোজ্য হোৱাৰ সম্ভাৱনা আছে একে ফৰ্মুলাই ৰাজ্যিক বিজেপিৰ সভাপতিৰ সমান্তৰালভাৱে 15 আগষ্টৰ পূৰ্বে সম্প্ৰসাৰণ হ'ব মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ মন্ত্ৰীসভাৰ মন্ত্ৰীসভাৰ সম্প্ৰসাৰণতে নতুন মন্ত্ৰী হিচাপে স্থান পোৱাৰ সম্ভাৱনা ৰাজ্যিক বিজেপিৰ সভাপতি ভৱেশ কলিতাৰ এতিয়া এই সকলোবোৰৰ অপেক্ষা কেৱল সেউজ সংকেতৰ ৰাষ্ট্ৰীয় নেতৃত্বৰ সেউজ সংকেতৰ লগে লগে দায়িত্ব ল'ব নতুন সভাপতিয়ে কেমেৰাত সঞ্জয় বৰাৰ সহযোগত হীৰকজ্যোতি মালাকৰৰ প্ৰতিবেদন নিউজ 18 অসম নৰ্থ ইষ্ট